মইতো বিজেপি দলৰ এজন কাৰ্যকৰ্তা হিচাপে মই সকলোৰে প্ৰতি এটা বিনম্ৰতাৰে আহ্বান থাকিব। তেওঁলোকে যি উদ্দেশ্যৰে বিজেপি কৰিবলৈ আহিছিল বা কৰিছিল সেই উদ্দেশ্যত অটল থাকক। কিছুমানে কয় দল টানিলোঁ আমি মাগুৰ খালে বেলেগে। আমি যেতিয়া দল কৰিছিলোঁ তেতিয়া মাগুৰ খোৱাৰ সপোনে নাছিল। সপোনটো কেনেকৈ আহিল এই কথাটোৱে আচৰিত। এতিয়া বহুতে ক'ব পাৰে আপুনি সাংসদ কাৰণে আপুনি এই কথা ক'ব পাৰিছে। যেতিয়া সাংসদ নাছিলোঁ বা ভৱিষ্যত সদায়তো আমি সাংসদ হৈ নাথাকিম, কিন্তু আমি বিজেপি দলটোক আমাৰ তেজৰ প্ৰতিটো আমাৰ দেহৰ শিৰাই শিৰাই সোমাই লৈছোঁ। সাংসদ হৈ থকালো কালতো বিজেপিত বৰ্তমান আছোঁৱেই, যোৱা 30 বছৰে বিজেপি কৰিছোঁ, বিচাৰ পৰিবাৰ সংঘ পৰিবাৰ কৰিছোঁ আৰু আগন্তুক ভৱিষ্যতৰ জীৱনৰ শেষ মুহূৰ্তলৈকে শেষ নিশ্বাস থকালৈকে আমি বিজেপি কৰিম। পোৱা নোপোৱাৰ মাজতো বিজেপি কৰিম, কেতিয়াবা একো নাপালেও তেতিয়াও বিজেপি কৰিম। গতিকে মই বাকীসকলক এইটোৱে অনুৰোধ কৰিছোঁ যে পোৱা নোপোৱাৰ বেদনাখিনি অকণমান দূৰত ৰাখি আমাৰ যিটো অসমখনক সুৰক্ষিত কৰাৰ যিটো লক্ষ্য, দেশখনক মা ভাৰতীক আই অসমীক সেৱা কৰাৰ যিটো লক্ষ্য, সেৱাই সংগঠন যিটো লক্ষ্য, এইবিলাক কেৱল ভাষণৰ বিষয় নহয়, এইবিলাক হাতে কামে কৰি দেখুওৱা বিষয়। তেখেতসকলে নিশ্চয় এই কথাখিনিক গুৰুত্ব সহকাৰে অনাগত দিনত চিন্তা কৰিব আৰু আমাৰ দলতে থাকি মা ভাৰতী আই অসমীৰ সেৱা আগবঢ়াব। চাওক এতিয়া যিকেইটা সমষ্টিত উপ নিৰ্বাচন হোৱাৰ সম্ভাৱনা আছে, এতিয়ালৈকে নিৰ্বাচন আয়োগে কোনো দিন বাৰ ঠিক কৰা নাই। কিন্তু এটা কথা আপোনালোকক স্পষ্ট কৰিছোঁ, আটাইকেইটা সমষ্টিতেই উপ নিৰ্বাচন হ'ব লগা, আটাইকেইটা সমষ্টিতে 5টা সমষ্টি হওক বা যেইটাই নহওক আটাইকেইটা সমষ্টিতেই NDA বা ভাৰতীয় জনতা পাৰ্টীয়ে জয়লাভ কৰিব যেতিয়াই নিৰ্বাচন নহওক আটাইকেইটা সমষ্টিত। তাৰ কাৰণে আমি যি প্ৰস্তুতি কৰিব লাগে সেই প্ৰস্তুতি কৰিছোঁ আৰু 3টা লোকসভা আসন জিকি তেওঁলোকে যিটো মানে ৰাইজক ভেলকি বাজি দেখুৱাই আছে, যেন তেওঁলোকে 11খন জিকিলে আমিহে 3খন জিকিলোঁ ভাৰতীয় জনতা পাৰ্টীয়ে, এই ধৰণৰ এটা নেৰেটিভ তেওঁলোকে যিটো ছেট কৰিব বিচাৰিছে সেই নেৰেটিভটো ৰাইজে বুজি পাইছে। গতিকে মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টী বা NDA আমি অসমৰ অনাগত যি নিৰ্বাচন বা ইলেকশ্যনে হওক, পঞ্চায়ত ইলেকশ্যনে হওক বা BTC ইলেকশ্যনে হওক বা আগন্তুক 26ৰ বিধানসভা নিৰ্বাচনে হওক, সকলোবিলাক নিৰ্বাচনত যোৱা 10-12টা নিৰ্বাচনত যেনেকৈ BJPয়ে মানে ব্যাপক মানে আশীৰ্বাদ জনগণৰ লাভ কৰিছে, তেনেদৰে আগন্তুক দিনতো আমি সেই আশীৰ্বাদেৰে আমি ৰাইজক সেৱা কৰি যাম।